প্রভু ভগবন্ত ভূমি ভার হরণ হেতু অবতার ভুল হয় গোবিন্দ হরি রাম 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 রুথা নাতা কীর্তি নান্দি রাগ হুহায় তাল এক তাল दुष्ट दानव তবে খরগি রাখিন ধুরা তালিক তাল
গত গুরু কয়ু পর দেখর ওয়ারে খঙ্গে কমলা প্রভু ওঠা ওঠা সোনা দেৱী সুন্দৰী বিনোদ বেলাক সৃষ্টি ৰহস্য প্রভু ব্ৰহ্মকুল আজি হল অৱসান আমাৰে নাভি পদ্মজাত হল ব্ৰহ্মা প্ৰজাপতি সৃষ্টিৰ কাৰ্যত হল অগ্ৰসৰ কিন্তু কিন্তু কি প্রভু সৃষ্টি কৰে নাজানিলে সৃষ্টিৰ মায়া অকস্মাতে ডুব গল সভাৰে আশ্ৰয়স্থল দেৱী বসুন্ধৰা দেবী বসুন্ধরা দেৱী প্রভু প্রভু আমি ৰস্তা প্রভু আমি সস্তা
আমি এই সমস্ত জগতৰ নিয়ন্তা মাথো আমি মহাকাল যেতিয়াই এই বিশ্ব ব্ৰহ্মাণ্ড অধৰ্মই ধৰ্ম মহাপাপে মহাপুণ্য প্ৰভু গাত কৰিবলৈ উদ্যত হয় প্ৰভু তেতিয়াই আসুৰিক শক্তিকে বিনাশ সাধন কৰি ধৰ্ম সংস্থাপনাৰ উদ্দেশ্যে আমি এই যুগে যুগে লওঁ অৱতাৰ যুগে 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 হুয়া হুয়া প্ৰিয়ে প্ৰভু আমি পৰম ব্ৰহ্ম শ্ৰী বিষ্ণু আমি ওমকাৰ প্ৰভু সৃষ্টি স্থিতি প্ৰলয়ৰ গৰাকী ভকতৰ দুখহাৰী পতিত পাৱন হে কৃপাময় নহ'ব জানো এই সংসাৰ লীলাৰ শুভ আৰম্ভণ প্ৰিয়ে প্ৰভু তুমি নিশ্চিত থাকা প্ৰভু আমি অতি শীঘ্ৰে নতুন সৃষ্টিৰ পাতনি মেলি এই বসুধাৰ পক্ষত বাৰু প্ৰিয়ে বোলাইবে সৃষ্টিৰ কল্যাণৰ হেতু আমি নিজ কৰ্তব্যত অগ্ৰসৰ বলক প্ৰভু মই মোৰ কৰ্তব্যত হওঁ অগ্ৰসৰ বোলা বল
নমঃ ওম শ্রী হরিয়ে নমঃ ওম শ্রী হরিয়ে নমঃ ভাই বিজয় দাদা বৈকুণ্ঠরে পরিষদে আমি দুইজন ও ভাই দাদা যিজনারে শরণ দর্শনে লভিবৰ বাবে নাগে নর দক্ষ ৰক্ষ দানৱে মানৱে সকলোৱে কৰিব লাগে কঠোৰ সাধনা তেনেহেন দেৱতাৰে শৰণে বন্দনে নিতে কৰিব পাৰিছো আমি দুয়োজন কোৱা দাদা আমার সমানে ভাগ্যবানে আসে জানো কোনোবাই বেশ্য ব্রহ্মাণ্ড আছে আচ্ছা ভাই আমার সমান সৌভাগ্যবান নাই এই বিশ্ব ব্রহ্মাণ্ডতে তথাপিতো ভাই এই দাদা মন নহ'লে কিয় কিবা হেতু দেখুৱা যে তোমাৰ এনে বিষাদিত মনে ভাই দাদা পৰা নাই বুজিব কিয় আজি মন মোৰ হৈছে চঞ্চল কোনোবাই যেনেকৈ সুদূৰৰ পৰা জয় বিজয় কে হ'ব তহঁতৰ সুখৰ জীৱন পৰিহৰিণী ও ভাই পৰিহৰিণী বৈকুণ্ঠৰ নিবাসে ভুঞ্জিব লাগিব যেনে যন্ত্ৰণা মিছাতে নহ'ব চিন্তিত দাদা আশ্ৰয় লভিছো আমি পৰমাত্মাক ক্ৰমে চৰণ চাইয়াতে তেনেস্থলত কিয় এনে অবাবতে চিন্তা কৰি হৈছে চিন্তামিত মোর প্রাণ দীনবন্ধু কোনোবাই সুমধুৰ হৰি গীত গাই আমাৰ ফালে আহিছে আগুৱাই যিয়েই নহওক লাগিলে তোৰে লভিব হৰিৰ চৰণে অনন্তৰৰ বিশ্ৰামতে নোৱাৰে কোনেও ইয়াক হতি জন্মাব হয় দাদা প্রভু নারায়ণ তুহারি শরণে লয়ু শরণ প্রভু তুহারি শরণে
আমি চাৰিজন শ্ৰীহৰিৰ গুণানুকীৰ্তন কৰি ফুৰো আমি বিশ্বব্ৰহ্মাণ্ড। দেখিয়েই চিনিব পাৰিছো গদাধাৰী দুজন দুৱাৰৰক্ষী, সেইবাবে এৰি দিয়া পথ যাওঁ আমি বিষ্ণুৰ আলয়। অনুমতি নাপালে প্ৰভু যাব দিব নোৱাৰো পাতে। তাৰ উপৰিও এনেদৰে ভাই এনেদৰে উলংগ বেখেৰে নাই নাই কদাপিতো যাব দিব নোৱাৰো প্ৰভুৰ পক্ষে। ইমান অপমান কোনেও দাম্ভিক দৌৰি বৈষ্ণৱক অপমান কৰি কিয় আপোনাৰ নাক মাতিছে আপুনি? ব্ৰহ্মাৰ তনয় এনেদৰে উলংঘ বেশেৰে অহা নাই কাহানি কোনো ভকত বৈষ্ণৱ। বালকৰ খেলাঘৰ নহেতু বিষ্ণুৰ নিবাস। এতিয়া সন্মানে জনাও বালক অবিলম্বে স্থানে কৰা পৰিত্যাগে। বয়সত বালক যদিও ইহত পৰি দুৰন্তৰে যা হেৰো উলংগ বালকে উভতি যা। যা হেৰো উলংগ বালকে উভতি যা। শান্ত হোৱা হে সিদ্ধিগণে কৰিছো কাকুতি। এনেদৰে অভিশাপ দি নকৰিবা সমূলি নিধন। নাজানি নুশুনি কৰিলো ভুলে ক্ষমা কৰা এই সিদ্ধিগণে ক্ষমা কৰা। কিন্তু প্ৰভুৰ সেৱাৰ পৰা আমাকে বঞ্চিত নকৰিব। ঈশ্বৰ বিষ্ণু থাকে সদামতি। এয়া আপোনালোকৰ চৰণতে ধৰিছো সেৱা। তোমাৰ অপাৰ দয়া কৰুণা সাগৰ দিয়া স্থান চৰণৰ তলত। তোমাৰ অনন্ত নাম শ্ৰৱণ কীৰ্তন একমাত্ৰ লক্ষ্য জীৱনৰ। হে নাৰায়ণ কৃপাময়, দয়া কৰি স্থান দিয়া তোমাৰ ৰাতুল চৰণত। উঠা সিদ্ধগণ,
উঠা অভিমানী মোৰ পাৰিষদ জয় আৰু বিজয় তোমালোকক লগালে চকৰ আজি ময়ো জগৰীয়া হৈ তোমালোকৰ কাষত মাগি আহিছো ক্ষমা ভিক্ষা হাই ইয়াৰ বাবে অকমানো নকৰিবা ক্ষেপ সিদ্ধগণ যিজনাৰ অহংকাৰ শিৰে উঠে জানিবা সেইজনাৰ ক্ষমা নাই কাহানিও প্ৰভু উদানলে দত্ত হৈ হেৰুৱাই বিশেষ জ্ঞান তোমাৰ সেৱক জয় আৰু বিজয় অভিশাপ দিলো ভয়ংকৰ তাৰ বাবে অনুতপ্ত হলো সিদ্ধগণ দণ্ড দিয়া জগন্নাথ শ্ৰী পাতিল আমি বিধাতাৰ আশীৰ্বাদ বুলি আক্ষেপ নকৰিবা সিদ্ধগণ অভিমানী মোৰ পাৰিষদ জয় আৰু বিজয়ক অভিশাপ মই নিজেই দিয়ালো যেতিয়া তেওঁলোকৰ অভিশাপ মোচন হ'ব নিজেই আহি পুনৰ বৈকুণ্ঠত কৰিব স্থাপন এবে যোৱা সিদ্ধগণ তোমালোক নিজ কৰ্তব্যত হোৱা অগ্ৰসৰ ভাল যত আছে দেৱ নিত্য নৰ নাৰী এই ব্ৰহ্মাণ্ডৰ সকলোৰে তুমি অধিকাৰী প্ৰভু তোমাৰ অপাৰ মায়া বুজিবৰ শক্তি নাই আশীৰ্বাদ দিয়া প্ৰভু তোমাৰ পাৱত যেন থাকে সদায় ভকতি আমাৰ যোৱা সিদ্ধগণ তোমালোকৰ মংগল হওক ভাল প্ৰভু গোবিন্দ গোবিন্দ হে গোবিন্দ গোবিন্দ হে গোবিন্দ হৰি ৰাম গোবিন্দ মোৰ পাৰিষদ জয় প্ৰভু প্ৰভু ক'ত আছে আপুনি প্ৰভু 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 পাৰিষদ বিজয় প্ৰভু ক'ত আছা প্ৰভু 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 জয় প্ৰভু আৰু বিজয় মনত নকৰিবা সংশয় যোৱা দৈত্য কুলত জন্মলভী মোকেই বৈৰী ৰূপে পাই পুনৰ ঘূৰি আহিবা এই বৈকুণ্ঠপুৰীলৈ বৈৰী ভাৱে চিন্তা কৰি ভক্তি লবেন তজু প্ৰসাদতে বুজা নাই প্ৰভু তোমাৰ মহিমা কক ভাগি পাতি প্ৰভু শুনা শুনা মোৰ পাৰিষদ জয় আৰু বিজয় প্ৰভু অহংকাৰত মগ্ন হৈ চাৰি সিদ্ধকে যি অপমান কৰিলা সেহেতু এবাৰ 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 কৰি তিনিবাৰ দেৱদোহী বিশ্বদোহী ভক্তদোহী হৈ তলুক্যতে তোমালোকে দৈত্য ৰূপে
জন্ম লৈ যেতিয়াই তোমালোকৰ পাপ মোচন হ'ব এতিয়াই মোক পাবা প্ৰতিদ্বন্দ্বী ৰূপে যোৱা যোৱা জয় আৰু বিজয় বলবৰ নহে প্ৰয়োজন যোৱা প্ৰথমে কাশ্যপৰ অৰহতে দিদিৰ গৰ্ভতে জনম লভিবা হিৰণ্যকশিপুৰ আৰু হিৰণ্যাক্ষ ৰূপে প্ৰথমে কাশ্যপৰ অৰহতে দিদিৰ গৰ্ভতে প্ৰথমে জনম লভিবা হিৰণ্যকশিপুৰ আৰু হিৰণ্যাক্ষ ৰূপে প্ৰথমে জনম লভিবা হিৰণ্যকশিপুৰ আৰু হিৰণ্যাক্ষ ৰূপে
তোমালোকক সমস্ত পাপে আজি আগুৰি ধৰিছে